নমস্কাৰ। আসাম এগ্রিকালচার ইউনিভার্সিটির এডমিশন প্রসেসত কি কি ডকুমেন্টস দিব লাগিব সেই বিষয়ে আজি আলোচনা করিম। যেহেতু বহুতে সুধি আছে যে PRC দিব লাগিবনে, গেপ সার্টিফিকেট দিব লাগিবনে, মাইগ্রেশন সার্টিফিকেট দিব লাগিবনে, এইখিনি ডকুমেন্টস কি কি লাগিব বা কেতিয়া জমা দিব লাগিব সেই বিষয়ে আজি আলোচনা করিম। যোৱা বছৰৰ এইখিনি প্রশ্ন কেন্ডিডেট সকলে সুধি আছিলে আৰু ইউনিভার্সিটিৰ পৰা ৰেসপন্স কৰিছিলে এইখিনি প্ৰশ্নৰ ওপৰত। গতিকে আজি অকল চাৰ্টিফিকেটৰ টপিকখিনিহে আলোচনা কৰিম। এইখন যোৱা বছৰ আহিছিলে আসাম এগ্ৰিকালচাৰ ইউনিভার্সিটি ফ্ৰিকুৱেণ্টলি আস্কড কোৱেশ্যনছ অন অনলাইন কাউন্সেলিং ফৰ এডমিশ্যন ইনটু ভেৰিয়াছ ডিগ্ৰী প্ৰগ্ৰেম অফ AAU। গতিকে ইয়াত অকল ডকুমেণ্টছখিনিৰ বিষয়ে আলোচনা কৰিম। বহুতে সুধি আছিলে PRCখনৰ বিষয়ে, ইয়াত কি দিয়া আছে, ইজ PRC ৰিকুৱাৰ্ড এট দ্য টাইম অফ কাউন্সেলিং, কাউন্সেলিঙৰ টাইমত PRC লাগিবনে নাই, ইয়াত কি দিয়া আছে, ইয়েছ ইট ইজ মেণ্ডেটৰী টু প্ৰডিউচ এট দ্য টাইম অফ কাউন্সেলিং, ইট ৱাজ মেড নন মেণ্ডেটৰী এট দ্য টাইম অফ এপ্লিকেশ্যন কিপিং ইন ভিউ অফ দ্য পেণ্ডেমিক চিটুৱেশ্যন ফ্ৰম ডেট টাইম টিল কাউন্সেলিং, দ্য পিৰিয়ড ইজ চাফিচিয়েণ্ট টু অবটেইন দ্য PRC which is very essential to ascertain the eligibility of the candidate during counseling. yet ki ullekh kora ase je counseling or time or PRC khon dibo lagibo, eta application ot ei documents khon non mandatory kori etu karone thua hoise jehetu pandemic situation soli asel, jua bochoro soli asile aro ei baro pandemic situation soli ase, aro ki ullekh korese je এপ্লিকেশ্যন কৰাৰ টাইমৰ পৰা যিটো কাউন্সেলিঙৰ টাইমলৈকে সময় থাকে সেই সময়খিনিত সেই পিৰিয়ডখিনিত PRCখন উলিয়াই লোৱাটো চাফিচিয়েণ্ট সময় হয় আৰু এই ডকুমেণ্টছখন এখন এচেঞ্চিয়েল ডকুমেণ্টছ হয় ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ কাৰণে কেণ্ডিডেট এজনে কাউন্সেলিঙত। গতিকে PRCখন লাগিব যদি এতিয়া নাই এতিয়া এপ্লাই করলে হল যাতে কাউন্সেলিং টাইমত দেখাব পারে বা সাবমিট করব পারে। গতিকে PRCর বিষয়ে এনেকাকে দিয়া আসলে যা বছর, এতিয়া আইসু যাক আদার ডকুমেন্টস আছে সেইবিলাক নন মেন্ডেটরি যদি করে দিয়া আছে সেইবিলাক ডকুমেন্টস কি হব, হোয়াট এবাউট দ্য আদার ডকুমেন্টস নন মেন্ডেটরি এট দ্য টাইম অফ এপ্লিকেশন, ইয়াত কি দিয়া আছে, ইউ শুড হেভ টু সাবমিট দ্য মেডিকেল ফিটনেছ চাৰ্টিফিকেট ইন AAU ফৰ্মেট ফ্ৰম এ গভ মেডিকেল অফিচাৰ এট দ্য টাইম অফ ফিজিকেল ৰিপৰ্টিং টু ইয়ৰ কলেজ। যিখন ইনফৰ্মেশ্যন বুলেটিনত মেডিকেল চাৰ্টিফিকেট ফৰ্মেট দিয়া আছে AAUৰ ইনফৰ্মেশ্যন বুলেটিনত সেইখন গভৰ্ণমেণ্ট মেডিকেল অফিচাৰৰ পৰা চাইন কৰি চাৰ্টিফিকেটখন বনাই লৈ যেতিয়া ফিজিকেল ৰিপৰ্টিং হ'ব কলেজসমূহত এডমিশ্যনৰ পিছত তেতিয়া এই চাৰ্টিফিকেটখন অৰ্থাৎ মেডিকেল ফিটনেছ চাৰ্টিফিকেটখন ছাবমিট কৰিব লাগিব আৰু এইখন চাৰ্টিফিকেট AAU ফৰ্মেটত থাকিব লাগিব, যিটো ইনফৰ্মেশ্যন বুলেটিনত ফৰ্মেট দিয়া আছে সেই ফৰ্মেটটোত থাকিব লাগিব, লগতে গভৰ্ণমেণ্ট মেডিকেল অফিচাৰে দিয়া হ'ব লাগিব অৰ্থাৎ ছিগনেচাৰ কৰা হ'ব লাগিব চাৰ্টিফিকেটখনত। তাৰপিছত কি দিয়া আছে, মাইগ্ৰেশ্যন চাৰ্টিফিকেট not required for AHSCC candidate to be also produced along with medical certificate at the college. গতিকে মাইগ্ৰেশ্যন চাৰ্টিফিকেট যিসকলৰ কাৰণে এপ্লিকেবল হয় তেওঁলোকে মাইগ্ৰেশ্যন চাৰ্টিফিকেটো ছাবমিট কৰিব লাগিব, মেডিকেল চাৰ্টিফিকেটো ছাবমিট কৰিব লাগিব কলেজত। আৰু ইয়াত কি দিয়া আছে, যিখিনি আসাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ কেণ্ডিডেট হয় তেওঁলোকে আসাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ পৰা HS পাছ কৰিছে বা হাই ছেকেণ্ডাৰী এক্সামিনেশ্যন পাছ কৰিছে তেওঁলোকৰ কাৰণে মাইগ্ৰেশ্যন চাৰ্টিফিকেট নালাগে, ইয়াত দিয়া আছে নট ৰিকুৱাৰ্ড ফৰ AHSCC কেণ্ডিডেট, তেওঁলোকে মাইগ্ৰেশ্যন চাৰ্টিফিকেট দিব নালাগে বুলি যোৱাবাৰে দিয়া আছিলে, যোৱাবাৰ যিখন ইনষ্ট্ৰাকশ্যন আহিছিলে তাত উল্লেখ কৰা আছিলে। এতিয়া মাইগ্ৰেশ্যন চাৰ্টিফিকেট কোনবিলাকে দিব লাগে, যিখিনি CBSE কেণ্ডিডেট থাকে তেওঁলোকৰ যেতিয়া ৰিজাল্ট ডিক্লেয়াৰ হয় চাৰ্টিফিকেটৰ লগতে এখন মাইগ্ৰেশ্যন চাৰ্টিফিকেটো তেওঁলোকক দি দিয়ে, গতিকে সেই চাৰ্টিফিকেটখন তেওঁলোকে ছাবমিট কৰিব লাগে বা দেখুৱাব লাগে যিখিনি CBSE কেণ্ডিডেট থাকে, আৰু যিবিলাক
आसाम हायर सेकेंडरी एडुकेशन काउंसिल केन्डिडेट है तेलकरणर सार्टिफिकेट निदे अक मात्र मार्कशीट और पास सार्टिफिकेट दिए गए माइग्रेशन सार्टिफिकेट सबमिट कर नागे और जिस मास्टर डिग्री प्रोग्राम कारण एप्लाई करे किंतु बेलेग यूनिवर्सिटी पोरा आहे से तेलो को माइग्रेशन सर्टिफिकेट सबमिट करिबो लागे तारपछत कि दिया आछे योर मार्कशीट कैन रिप्लेस द नीड फॉर पास सर्टिफिकेट हाउएवर इट इज ऑलवेज बेटर टू प्रोड्यूस द पास सर्टिफिकेट ड्यूरिंग काउंसिलिंग किसुमान क्षेत्रत कि होय जेतिया रिजल्ट डिक्लेयर करे मार्कशीटखन आगते आहि पाय किंतु पास सर्टिफिकेटखन पिसत आहे সেই অকল কেন্ডিডেটৰ কাৰণে ইয়াত কি দিয়া আছে যিটো পাছ চাৰ্টিফিকেটখন লাগে নিড ফৰ পাছ চাৰ্টিফিকেট সেইখন মাৰ্কশ্বিটখনে হৈ যাব বুলি ইয়াত দিয়া আছে মাৰ্কশ্বিটখনে ৰিপ্লেচ কৰিব ইয়োৰ মাৰ্কশ্বিট কেন ৰিপ্লেচ দ্য নিড অফ পাছ চাৰ্টিফিকেট তাৰপিছত কি দিয়া আছে যে পাছ চাৰ্টিফিকেটখন কাউন্সিলিঙৰ টাইমত ছাবমিট কৰিলে ভাল হয় ইট ইজ অলৱেজ বেটাৰ টু প্ৰডিউচ দ্য পাছ চাৰ্টিফিকেট ডিউৰিং কাউন্সিলিং গতিকে এইখিনিয়ে আছিলে বহুতে সুধি আছিলে যে পি আর সি মেডিকেল ফিটনেস সার্টিফিকেট মাইগ্রেশন সার্টিফিকেট এইবিলাক কি হব এই বিষয়ে আজি আলোচনা করা হল আর ইয়ার ভিতরতো বহুতে সুধি আছে যে গ্যাপ সার্টিফিকেটখন লাগিবনে নাই গ্যাপ সার্টিফিকেট যিবিলাকৰ গ্যাপ আছে যিবিলাক ক্যান্ডিডেটৰ গ্যাপ আছে তেওঁলোকে গ্যাপ সার্টিফিকেটখন সাবমিট কৰিব লাগিব আৰু এইখন সার্টিফিকেট ইনফরমেশন বুলেটিনত দিয়াই আছে গ্যাপ সার্টিফিকেটখন সেই সার্টিফিকেটখন প্ৰপাৰ অথৰিটি তাত লোকেল পুলিচ ষ্টেচন বুলি দিয়া আছে গতিকে লোকেল পুলিচ ষ্টেচনত গৈ এবাৰ খবৰ ল'লে হ'ল কেনেধৰণে এই চাৰ্টিফিকেটখন উলিয়াব পৰা যাব গেপ চাৰ্টিফিকেটখন কেনেধৰণে উলিয়াব পৰা যাব এবাৰ খবৰ কৰিলে হ'ল যিহেতু ইনফৰ্মেশ্যন বুলেটিনত গেপ চাৰ্টিফিকেটৰ ফৰ্মেটটো দিয়াই আছে আৰু যিসকলৰ কাৰণে গেপ চাৰ্টিফিকেট এপ্লিকেবল হ'ব তেওঁলোকে গেপ চাৰ্টিফিকেট দিব লাগিব গতিকে এই সকলোখিনি আলোচনা করা হল পি আর সির বিষয়ে আলোচনা করা হল মেডিকেল ফিটনেস সার্টিফিকেট আলোচনা করা হল মাইগ্রেশন সার্টিফিকেট কোনে কোনে দিব লাগে আলোচনা করা হল কোনে দিব নালাগে এইবিলাকও আলোচনা করা হল আর গ্যাপ সার্টিফিকেটর বিষয়েও আলোচনা করা হল এইখিনি আছিল আজি আলোচনা করবলগীয় বিষয় ধন্যবাদ।